আপোনাৰ স্বাগতম জনাইছো কংগ্ৰেছৰ বিধানী দলৰ বৈঠকত উপস্থিত নাথাকিল সগৰাকীকৈ বিধায়ক বিধায়ক ৰকিবুল হুছেইন হজলৈ যোৱাৰ বিপৰীতে আন বিধায়কসকল ব্যক্তিগত কাৰণত তেওঁলোকে উপস্থিত থাকিব নোৱাৰিলে এই গুৰুত্বপূৰ্ণ বৈঠকখনত সগৰাকী বিধায়ক ক্ৰমে শেৰমান আলী আহমেদ যিগৰাকী নিলম্বিত বিধায়ক শশীকান্ত দাস তেওঁ আন দলৰ সৈতে তেওঁৰো সংযোগ আছে তেওঁ ইতিমধ্যে নিলম্বিত সিদ্দিক আহমেদো একে এগৰাকী বিধায়ক আৰু ইফালে বসন্ত দাস আৰু ভাস্কৰ জ্যোতি বৰুৱা তেওঁলোক দুগৰাকীও কিন্তু দৃষ্টিকটুভাৱে উপস্থিত নাথাকিল তেওঁলোকৰ কিছু ব্যক্তিগত কাম আছিল বুলি জানিবলৈ দিছে ইফালে ভূপেন বৰাই এ পি চি চিৰ সভাপতি হ'ব বুলি মঙলবাৰে দিনৰ ভাগতে ঘোষণা কৰিছিল কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে আনহাতে সিঙৰ এই ঘোষণাৰ পিছতে দলত সভাপতি কেন্দ্ৰে সংঘাত নাই বুলি মন্তব্য কৰে ভূপেন বৰা আৰু লগতে কমলাক্ষ দেৱপুৰকাষ্ঠই বৈঠকত অসমৰ বান পৰিস্থিতি বান খহনীয়াৰ ওপৰতো আলোচনা কৰা হয় पीसीसी का प्रेसिडेंट नहीं बदल रहा है नो और ये आप सवाल में से अब आगे ना पूछे तो मैं आपसे मैं ये गुजारिश करूंगा क्योंकि ये एक मीडिया द्वारा एक गलत इंफॉर्मेशन चलाई जा रही है आज रकीबुल हुसैन साहब नहीं है आप लोगों की मीटिंग वो बाहर गए हैं आउट ऑफ द कंट्री गए हैं उनका एक रिलीजियस फंक्शन है उसके लिए गए लेकिन जो कांग्रेस का व्यक्ति है वो हरदम कांग्रेस के अंदर रहेगा चाहे वो रकीबुल जी हैं और चाहे और कोई हमारे माननीय विधायक हैं वो कांग्रेस के पार्टी के टिकट से जीत के आए हमारे बहुत सीनियर लीडर हैं उनके बारे में इस तरह की छोटी बातें करना शोभा नहीं देता मैं तो शुना ना तेनका कथा मैं आगते कैसा जनका कथा शुनार मैं भवा ना परिस्थिति आहिसे सभापति आमार भूपेन बरा और तहतर नेतृत्व दल आगे नियार बारे आम सकुए प्रतिश्रुतिबद्ध সব ভালো আপনার বিরুদ্ধে গোলকগঞ্জের বিধায়কজনে যে কথা কলে যে আইসিসি লিডারের আগত আমার দলের কর্মীয় যদি কথাখিন কিনা মনত থাকে নকয় কেন হব এই ন্যাশনাল পার্টি এইটো আঞ্চলিক দল নয় যেটা রাষ্ট্রীয় পর্যায়ের নেতা আহে আমি কাম করা মানুষখিন যি কথা থাকে আমি কব পো সেই কত এটা গিয়েক ঘৈণীয়াকে বেডরুমত কি কথা পাতে সেইটো কি আমি টিভিত কৈ দিম নেকি নিশ্চয় পজিটিভ কথাখিনি হৈছে আৰু আমাৰ কেনেকৈ আগত আগন্তুক দিনত আমি কেনেকৈ যুঁজিব পাৰি বিজেপিৰ লগত তাৰ কাৰণে যিখিনি পজিটিভ ষ্টেপ ল'ব লাগে সেইখিনি লৈ আজি আজি আমাৰ পৰিয়ালৰ কথা আৰু পৰিয়ালত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে ইতিমধ্যে কৈছে যদি কিবা আলোচনা কৰিবলগীয়া থাকে নেশ্যনেল পাৰ্টি আঞ্চলিক দল নিশ্চয় নহয় সেইবাবে তেওঁলোকে কোনোবা কেন্দ্ৰীয় নেতৃত্ব আহিলে তেওঁলোকৰ মনৰ কথাখিনি ক'ব পাৰে আৰু ক'ব আৰু এই মুহূৰ্তত আমি গোটেইখিনি কথা লৈ আমি সংযুক্ত অসম অধিক জানিম চেষ্টা কৰিম অধিক জানিবলৈ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে সংযুক্ত হৈছে বলেন বৈঠক অনুষ্ঠিত হৈ গ'ল এই কংগ্ৰেছৰ সংঘাত বৰিখনৰ বাবেই কওক বা দলীয় নতুন পৰিকল্পনা ৰচনাৰ বাবেই হওক বৈঠকৰ পিছত বৈঠক অনুষ্ঠিত হৈছে ৰাজস্থানত চিন্তন বৈঠক হৈ গ'ল আৰু তাৰপিছত এয়া দিছপুৰ কেন্দ্ৰিক এই গুৰুত্বপূৰ্ণ বৈঠক বান পৰিস্থিতিৰ পৰা আৰম্ভ কৰি বহুখিনি আলোচনা হৈছে কিন্তু ছগৰাকীকৈ বিধায়ক উপস্থিত নাছিল তিনিগৰাকী বাৰু স্বাভাৱিকতে তেওঁলোক উপস্থিত নাথাকিব শেৰমান আলী সিদ্দিক আহমেদ আৰু লগতে শশীকান্ত দাস কিন্তু বাকী তিনিগৰাকী সম্ভৱত প্ৰশ্নটো শুনা নাই বলেন পুনৰ আপোনাক সুধিম ছগৰাকী বিধায়ক উপস্থিত নাছিল ছগৰাকীৰ ভিতৰত তিনিগৰাকী তেওঁলোক দলৰ পৰা বাহিৰতে তেওঁলোক দলৰ পৰা বাহিৰতে এতিয়া আৰু তেওঁলোকক ধৰিব পৰা নাযায় এই ছয় বিধায়কৰ ভিতৰত কিন্তু ৰকিবুল হুছেইন তেওঁ গৈছে বাহিৰলৈ এতিয়া হজলৈ যোৱা বুলি গম পাইছোঁ কিন্তু বাকী আৰু দুগৰাকী বিধায়ক উপস্থিত নাথাকিল চকুত পৰাকৈ বলেন কি কয় চাওক কংগ্ৰেছৰ যোৱাকালি দিনৰ ভাগত দিনজোৰা কাৰ্যসূচীৰে বৈঠক অনুষ্ঠিত হৈছিলে ৰাজীৱ ভৱনত আৰু তাৰপিছত নিশা মহানগৰীৰ হোটেলত অনুষ্ঠিত হৈছিলে বৈঠক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বৈঠক অনুষ্ঠিত হোৱা সেই বৈঠকতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ উপস্থিতি আৰু বিধায়িনী দলৰ কেইবাগৰাকীও ইতিমধ্যেই তাত সদস্য উপস্থিত থাকিলে কিন্তু ৰহস্যজনকভাৱে দেখিবলৈ পোৱা গ'ল ছগৰাকী বিধায়ক উপস্থিত নাছিলে আৰু সেই ছগৰাকীৰ ভিতৰত তিনিগৰাকী নিলম্বিত তথা তিনিগৰাকী ইতিমধ্যে দলৰ পৰা দলীয়ভাৱে তেখেতসকলক ইতিমধ্যে বৰ্খাস্ত কৰা তাৰ বিপৰীতে যদি চোৱা হয় বাকী তিনিগৰাকীও বিধায়কো উপস্থিত নাছিলে তাকে লৈ বহুখিনি প্ৰশ্ন অৱতাৰণা হৈছে আৰু এই কথাখিনিৰ ইংগিত ইতিমধ্যে পোৱা গৈছিলে প্ৰায় এসপ্তাহ পূৰ্বে য'ত ইতিমধ্যেই বিৰোধী উপদলপতি ৰকিবুল হুছেইনৰ বাসগৃহত এখন বৈঠক অনুষ্ঠিত হৈছিলে আৰু যি কথা ইতিমধ্যে সংবাদ মাধ্যমত প্ৰকাশ হৈছিলে য'ত আচলতে বৰ্তমানৰ সভাপতিগৰাকীৰ বিৰুদ্ধে বিক্ষোভ প্ৰকাশ কৰা হৈছিলে বৰ্তমানৰ
সভাপতিগৰাকীৰ বিৰুদ্ধে আচলতে তেখেতসকলে জিতেন্দ্ৰ সিঙৰ উপস্থিতিত এখন পত্ৰ তালিকাত প্ৰকাশ কৰিব তেখেতসকলে হাতত দিব বুলি ইতিমধ্যে প্ৰকাশ চৰ্চা হৈছিলে। গতিকে এনে কেতবোৰ কথা প্ৰকাশ পাইছিলে দলীয় কিছুমান অসন্তুষ্টি আঁতৰাবলৈ প্ৰাক্তন মন্ত্ৰী তথা বিৰোধী দলপতি ৰকিবুল হুছেইনৰ বাসগৃহত সেই বৈঠকখনতে কিছু সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে। যদিও বা দেখিবলৈ পোৱা গ'ল যোৱাকালি দিনৰ ভাগত কোনো ধৰণৰ তেনেকুৱা তালিকা প্ৰকাশ কৰা বা তালিকা হাতত দিয়া দেখিবলৈ পোৱা নগ'ল। ৰকিবুল হুছেইনৰ অনুপস্থিতিত কোনো ধৰণৰ বিধায়কে কোনো এগৰাকী বিধায়কেও সেয়া জিতেন্দ্ৰ সিঙৰ হাতত তুলি নিদিলে। তাৰপিছতে নিশাৰ ভাগত তৎকালে এখন বৈঠক অনুষ্ঠিত কৰা হ'ল, যিখিনি বৈঠকত আচলতে প্ৰত্যক্ষভাৱে যিসকল বিধায়ক সেইসকল বিধায়কৰ মাজত থকা যিসমূহ অসন্তুষ্টি দলটোক পুনৰ উজ্জীৱিত কৰাৰ কাৰণে যি ল'বলগীয়া কৌশল এই সন্দৰ্ভত এখন বৈঠক অনুষ্ঠিত হ'ল। সেই বৈঠকতে ইতিমধ্যে ইংগিত পোৱা গৈছে যে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে উল্লেখ কৰিছে যে AICCৰ নেতৃত্বৰ সন্মুখত যদি দলীয় নেতৃত্বই যদি কোনো ধৰণৰ বিক্ষোভ প্ৰকাশ নবা কোনো ধৰণৰ মতামত আগ নবঢ়ায় তেতিয়াহ'লে কাৰ আগত তেখেতসকলে মন্তব্য আগবঢ়াব। গতিকে স্বাভাৱিকতেই সভাপতিগৰাকীৰ সেই ভাষণত সেই কথা প্ৰকাশ পাইছে যে বিক্ষোভ প্ৰকাশ হৈছে, ক্ষোভ যিখিনি আছে বৰ্তমানৰ বিধায়কসকলৰ সেইসমূহ ক্ষোভ প্ৰকাশ কৰিছে আৰু সেই কথা সম্পূৰ্ণৰূপেই সভাপতিগৰাকীৰ আনকি মুখেৰে এই কথা প্ৰকাশ কৰিছে। অৰ্থাৎ AICCৰ সন্মুখত সম্পূৰ্ণভাৱে যোৱাকালি নিশাৰ ভাগত যিখন বৈঠক অনুষ্ঠিত হৈছিলে সেই বৈঠকত তেখেতসকলে প্ৰত্যক্ষভাৱে সেইসমূহ কথা প্ৰকাশ কৰা হৈছিলে। দেখিব পোৱা গৈছিলে যে যিসমূহ আমাক এইখিনি বিষয়ে আপুনি অধিক জনালে কংগ্ৰেছৰ মিটিঙত কি অনুষ্ঠিত হৈছিল, কি আলোচনা হৈছিল।